চৌব্বিছ ঘণ্টাত এক হাজাৰ চাৰিশ চল্লিছ মিনিট এই এক হাজাৰ চাৰিশ চল্লিছ মিনিটৰ পৰা আপোনাৰ শৰীৰটোৰ বাবে যদি দহ মিনিট সময় আপুনি নিদিয়ে অৰ্থাৎ দহ মিনিট সময় যদি আপুনি এক্সাৰচাইজ নকৰে তেনেহ'লে আপোনাৰ শৰীৰ কেতিয়াও ভাল নাথাকে আজি মই পাঁচ মিনিটত দহটা সাধাৰণ ব্যায়াম সচৰাচৰতে কৰিব পৰা ব্যায়াম মই দেখুৱাম যিকেইটা ব্যায়ামৰ জৰিয়তে আপুনি এক হাজাৰ চাৰিশ ত্ৰিছ মিনিট ফিট হৈ থাকিব পাৰিব অৰ্থাৎ গোটেই দিনটো আপুনি ফিট হৈ থাকিব পাৰিব এক্সাৰচাইজ নম্বৰ এক হাত দুখন এনেকৈ ল'ব হাতখন অলপ ভাজকৈ ল'ব এনেকৈ তালি মাৰিব যাতে মুখৰ বতাহ লাগে পোন্ধৰ ছেকেণ্ড এনেকৈ আপুনি তালি মাৰি থাকিব আৰু পোন্ধৰ ছেকেণ্ড আপুনি খুব খৰকৈ তালি মাৰি থাকিব ইয়াৰ পৰা আপোনাৰ বাজু শক্তিশালী হ'ব আৰু দেহত তেজৰ সঞ্চালন বৃদ্ধি হ'ব এক্সাৰচাইজ নাম্বাৰ দুই আপুনি দীঘল দীঘল উশাহ ল'ব এনেকৈ আপুনি দীঘল দীঘল উশাহ ল'লে আপোনাৰ শৰীৰত অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা বেলেঞ্চ হ'ব এক্সাৰচাইজ নাম্বাৰ থ্ৰী জগিং কৰিব আপুনি অলপ দহ ছেকেণ্ড বা পোন্ধৰ ছেকেণ্ড আপুনি জগিং কৰি থাকিব তাৰপিছত অলপ এনেকৈ কৰিব এনেকৈ আপুনি আধা মিনিট সময় এইটো এক্সাৰচাইজ কৰিব এক্সাৰচাইজ নম্বৰ চাৰি এক্সাৰচাইজ নম্বৰ চাৰিটো কৰিবলৈ কেইটামান শিলগুটি ল'ব লাগিব এই শিলগুটি ইয়াত থ'ব ইয়াৰ পৰা বুটলি ইয়াত থৈ দিব ৰেডি ওৱান টু থ্ৰী কৰাৰ লগে লগে এটা শিল তাত থ'ব আকৌ আহি এইটো শিল তাত থ'ব এইটো কৰিলে আপোনাৰ শৰীৰ ৱাৰ্ম আপ হ'ব আৰু এক্সাৰচাইজ হ'ব ৰেডি ওৱান টু থ্ৰী ওৱান টু থ্ৰী এনেকৈ আপুনি আধা মিনিট সময় এই জগিংটো কৰিব পাৰে ইয়াৰ ফলত আপোনাৰ শৰীৰৰ ৰক্ত সঞ্চালন ঠিক হ'ব এক্সাৰচাইজ নম্বৰ পাঁচ অলপ চিৰচাচন কৰোঁ সেইটো অলপ টান ব্যায়াম তথাপি কিন্তু কৰিব পৰা বিধৰ হয় এইটো কৰি এই এক্সাৰচাইজটো কৰিলে আপোনাৰ গোটেই শৰীৰত তেজখিনি মূৰলৈকে যাব আৰু ওপৰলৈকে যাব ইয়াৰ জৰিয়তে আপোনাৰ ৰক্ত সঞ্চালন হাৰ্ট লিভাৰ পেনক্ৰিয়াছ অংক পতংগ টিকি থাকিব আপুনি আধা মিনিট সময় থাকক এক্সাৰচাইজ নাম্বাৰ ছয় আপুনি লওক এনেকৈ আপুনি আধা মিনিট আধা মিনিট সময় কৰিব এক্সাৰচাইজ নাম্বাৰ সাত আপুনি এনেকৈ ল'ব সেইফালৰ পৰা এইফালে যাব মাত্ৰ আধা মিনিট সময় আপুনি এনেকৈ থাকক আপোনাৰ হাত ভৰি মাচেল ভালে থাকিব এক্সাৰচাইজ নাম্বাৰ আঠ আপুনি প্লাং কৰক এইটো কৰিলে আপোনাৰ পেটৰ চৰ্বি শেষ হ'ব আৰু গতিত শৰীৰত ৰক্ত সঞ্চালন ভাল হ'ব এক্সাৰচাইজ নম্বৰ ন আপুনি অলপ শৰীৰটো ইজি হোৱাকৈ এনেকৈ কেইমাহমান কৰিব পাৰে আৰু এক্সাৰচাইজ নম্বৰ দহ আপুনি এখন যোগামেট ল'ব এইখনত আপুনি এক মিনিট সময় শুই থাকিব চবাচোন আৰাম কৰিব আৰাম দীঘল দীঘল হ'ব চকু মুদি দিব শৰীৰ সমস্তজন পৃথিৱীখনক দিব একো নাভাবিব একো চিন্তা নকৰিব চুক আৰামছে আপুনি দীঘল দীঘল উশাহ হওক আপোনাৰ শৰীৰ অলপ পাছতে ৰিলেক্স হৈ যাব এনেকৈ আপুনি প্ৰতিদিনে মাত্ৰ দহ মিনিট সময় যদি পাঁচ মিনিট সময় এক্সাৰচাইজ আৰু পাঁচ মিনিট সময় আপুনি জিৰণিৰ বাবে লওক মুঠতে দহ মিনিট সময় গোটেই দিনটোত আপুনি এক্সাৰচাইজ কৰক আপুনি গোটেই দিনটো ফিট হৈ থাকিব এক হাজাৰ চাৰিশ ত্ৰিছ মিনিট ফিট হৈ থাকিব জয় হিন্দ